আমি রাজমাল বজাৰৰ পৰা কিমান কেইজনৰ আপোনাৰ পৰা চালান লৈ আছিলে দুই কেজি চিনি পায় আপোনাক চিনি পায় নি আপুনি চিনি পায় নেকি নাই নাই আমি চিনি নাপাওঁ অচিনাকি ন অঁ অচিনাকি কেইহাজাৰ টকা লৈছিলে আপোনাৰ পৰা আমাৰ এতিয়া লোৱা নাই আমি সদায় আহি আছোঁ 2,000-3,000 টকা লয় টোল গেটত আগে পিছে কিমান লৈছে ছাৰ হ'ব এক মিনিট ছাৰ তেওঁলোকে বেলেনৰ গাড়ী লৈ আহিছিলে সৰু গাড়ী আৰু গাড়ীখনত কমচে কম 4 জন যুৱক আছিলে সেই যুৱক কেইজন আমি চিনি নাপাওঁ আমাৰ কাৰণে অচিনাকি তাৰপৰা ইয়াতে গাড়ী ৰখাই মানে তেওঁলোক সেই ড্ৰাইভাৰকেইজনীৰ পৰা দম দি মানে তেওঁলোক ডকাইতি কৰিবলৈ লৈছিলে ঠিক আমাৰ ইয়াৰে লোকেল কেইজনমান যুৱকে তেওঁ সন্দেহ কৰি ধৰিলে আৰু ধৰাৰ কাৰণে আমি গোটেই ৰাইজে ওলাই আহি লগে লগে আমি ডেৰগাঁও থানাত খবৰ দিওঁ আগৰ পৰাই সিহঁতে ভেজাল কৰিয়ে থাকে পইচা লৈ লৈ পেলাই গাড়ীকেইটাই দি থাকে আজি সিহঁতে ডাইৰেক্ট গাড়ীটো মানে পইচা খোজা নাই একদম যোৰহাটৰ পৰা পিছা কৰি কৰি আহি আছে আহি একদম টোল টেক্সৰ ওচৰত ৰখি পেলাই গাড়ী একদম ৰাস্তাৰ মাজত ৰখাই দিছে ৰখাই কৈছে পইচা ওলা আমি বোলো ইমান কিমান লাগে বুলি কৈছে 5,000 লাগে বোলো ইমান টকা নাই নহয় কৈছে চালানকেইটা ওলা একদম পূৰা আমাক মাৰিব বিচাৰিছে মাৰিব বিচাৰাৰ পিছত আমি নিজে নিজে দৰ্জা খুলি দিছোঁ খুলি দিয়াৰ পিছত চালানকেইটা লৈ লৈছে চালানকেইটাতে হাতত চালানকেইটা লৈ পেলাই কৈছে বল আমি যেফালে যাম এফালে গৈ থাকিবি আমাৰ পিছে পিছে তেতিয়া আমি ভয় খাই গৈছোঁ আগতেও আমাক সিহঁতে মাৰিব বিচাৰিছে আৰু বাগানতো গাড়ী লৈ যায় মাৰপিট কৰে তেতিয়া মোৰ সেইটো সন্দেহ লাগি গ'ল যে আজিও এনেকুৱা কৰিব নেকি কি কাম আছে ইয়াতে ৰখাই দিওঁ হোটেলৰ ওচৰত গাড়ীটোৰ পিছত মই হোটেলৰ ওচৰত ৰখাই অলপ চাই থৈ দিছোঁ তথাপিতো সিহঁতে বনা নাই পিছত লাষ্টত গৈ পেলাই মই কৈছোঁ যে চাওক আমি গৰু ৰচিদ কৰা গৰু আছে বজাৰত আমিতো চুৰি কৰি অনা নাই আপুনি ৰচিদকেইটা আমাক দি দিয়ক কিবা চাহ পান খাবলৈ কিবা এটা দি দিব আমি কৈছে নাই নহ'ব বোলে তহঁতি আমাৰ লগত আহ তাত গৈ পেলাই কথা পাতি দি এতিয়া ক'ত গৈ পেলাই কথা পাতি এনেকৈ আছে ডিঙি কাটি পেলাই দিব মালখিনি লৈ পেলাই সেইটো কাৰণে আমি সেইফালে যোৱা নাই পিছত এইটো এনেকুৱা তৰ্কাতৰ্কি হৈ থাকোঁতে ভগৱানৰো কি কাম কোনে ফোন মাৰি দিলে দেৰগাঁও থানাত পুলিচত পুলিচে গৈ পাই গ'ল তেতিয়া মই কথাখিনি পুলিচৰ লগত ভাঙি ক'লোঁ কোৱাৰ পিছত পুলিচে কৈছে ঠিক আছে বল ক'ত আছে ল'ৰাকেইটা গৈ পেলাই মোক পুলিচৰ গাড়ীতে উঠি সেই ল'ৰাকেইটাৰ ওচৰত আজি তো মই 4টাৰ লগত আৰু এটা দেখিছিলোঁ কিন্তু সি পলালে নেকি অকতকে আছিলে লাগে মানুহটো তাতে আছিলে অ দাড়ি চাড়ি অলপ আছে এটা পলালে এটা 4টা ধৰিলে হয় আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ